हेलो एवरीवन मोर दिल्ली नतुन एटी भिडिओले आपनालोक सकलोके स्वागतम जनाइছো। এতিয়া আমি পালোহি নতুন দিল্লী স্টেশন আৰু ভিডিঅ'বোৰ আপোনালোকে অলপ লেটকৈ পাব কাৰণ আমি ঘুৰা ফুৰা কৰোতে ভিডিঅ' এডিট কৰা টাইম নহব। গতিকে ঘৰত গৈ লাহে লাহে ভিডিঅ'বোৰ দি যাম। সম্পূৰ্ণ ভিডিঅ'বোৰ চাই যাব আৰু কেনে পাই ভিডিঅ'বোৰ জনাবলৈ নাপাহৰিব। আমি পালোহি এতিয়া বাজিছে 3:30 আৰু আমি নতুন দিল্লী স্টেশন পালোহি। এতিয়া আমাৰ য'ত ৰুম লোৱা হৈছে তালৈ যাম। অসমৰ পৰা পুৰীলৈকে 2 ৰাতি এদিন লাগিছিল আৰু পুৰীৰ পৰা দিল্লীলৈকে 2 ৰাতি এদিন। একদম সমান ডিষ্টেঞ্চ। অসমৰ পৰা পুৰীলৈ যিমান দূৰ পুৰীৰ পৰা দিল্লীলৈ সিমানে দূৰ। 2 ৰাতি এদিন লাগিলে। তো এতিয়া দিনে হৈছে হিয়া। তাৰপিছত এতিয়া আমি আমাৰ ৰুমত যাম। বাছ লোৱা হৈছে। তো এতিয়া মাত্ৰ নতুন দিল্লী ষ্টেচনত নামিছোঁ। এইটো হৈছে নতুন দিল্লী ষ্টেচনটো। চাওক দিল্লী ৰাস্তাবোৰ চাওক, ইমান ধুনীয়া ক্লিন আৰু বহুত ধুনীয়া ডিচিপ্লিন। আৰু মানুহে কয় দিল্লীত বহুত গৰম, কিন্তু তেনেকুৱা নহয়। দিল্লীত গৰম আমি পোৱা নাই। আগত আছিল নেকি নাজানো, কিন্তু আমি এতিয়া বৰ্তমান আমি থাকোঁতে কিন্তু গৰম নাই। আৰু গছ গছনি নাই বুলি কয় মানুহে। গছ গছনি চাওক, বহুত বেছি গছ গছনি আছে। আমাৰ অসমতকৈ বেছি গছ গছনি আছে মেইন ৰোডৰ মাজে মাজে। চাব পাৰে আপোনালোকে ভিডিঅ'টোত কিমান গছ গছনি আছে। চব ৰোডৰ ওচৰে মেইন ৰোডৰ ওচৰে আছে। আৰু ডিচিপ্লিনবোৰো ধুনীয়া হয় আৰু ক্লিন হয় দিল্লীখন। আই লাইক দিল্লী। দিল্লীত কিজানি আমি যোৱা আশে পাশে থাকিব পাৰে ন, তেতিয়াতো লগ কৰিব ক্লিন ৰাস্তা, বহল ৰাস্তা, গছ গছনি চাৰিওপিনে। অসমতকৈ বেছি গছ গছনি। গৰমটো ইমান বেছি নাই। পিছে আমি এচি বাছত বহি আছোঁ, হ'লেও গৰম নাই ইমান। ৰুট ক্ৰচিং কৰাৰ সময়ত কোনো ৰুল ব্ৰেক নকৰে, যি কি আমাৰ অসমত কৰে ৰুলটো ব্ৰেক। সেইটো কথা। ডিচিপ্লিনবোৰ ধুনীয়া। কিন্তু যিহেতু মই আহিছোঁ দিল্লী ঘূৰিবলৈ, গতিকে মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোককো গোটেই দিল্লী চহৰখন দেখাম বুলি ভাবিছোঁ। চাওকচোন এই গাড়ীবোৰ দেখিছেনে কেনেকুৱাকৈ একদম শ্ব'ৰুম টাইপৰ হৈ গৈছে এটা ৰোডৰ পাৰ্টত। আৰু এটা ছাইডেতো ইমান জাম হৈ আছে আৰু এটা ছাইডেতো আমি গৈ আছোঁ বাৰু। আৰু খুব ধুনীয়া হয় দিল্লীখন। আপোনালোক যিসকলে অহা নাই মোৰ ভিডিঅ'টোৰ যোগেদি চাই ল'ব পাৰিব। আজি আপোনালোকক মই গোটেই নতুন দিল্লী চহৰখন মই ট্যুৰ কৰাম আপোনালোকক। শ্ব'ৰুমৰ নিচিনা লাগিছে গাড়ীবিলাক ন? ডিচিপ্লিনটো ভাল। অভাৰটেক নকৰে মানে ন? অভাৰটেক নকৰে মানে, হয়নে? অভাৰটেক নকৰে কাকো। অঁ, ডাঙৰ ৰাস্তা আছে। অঁ, এইটো বিল্ডিং কিমান ওখ? বহুত ওখ বিল্ডিংটো। চোৱা কেইটালা হ'ব বাৰু এইটো বিল্ডিংটো? গোটেই ৰাস্তাটো এনেকুৱা শ্ব'ৰুমৰ নিচিনা গাড়ী, হয়নে? এইটো
এইটো হৈছে মেট্ৰ' ট্ৰেইনৰ ষ্টেচন য'তকৈ অভাৰব্ৰিজেদি মানুহবোৰ গৈ আছে মেট্ৰ' ট্ৰেইনত উঠাৰ কাৰণে যিহেতু আমি গাড়ীৰ পৰা কেমেৰা কৰি গৈছোঁ গতিকে বহুত বেছি কেপচাৰ কৰিব পৰা নাই জল্দি গৈ আছে দুখন মেট্ৰ' গ'ল কিন্তু মই ভিডিঅ' কৰালৈকে মেট্ৰ'খন গুচিয়ে যায় যিহেতু বহুত স্পীডত যায় মেট্ৰ'কেইখন যেনেকৈ আমাৰ অসমত বন্দে ভাৰত ট্ৰেইন আছে ছেম বন্দে ভাৰত ট্ৰেইনৰ দৰে দেখি সিমানটাই ডাব্বা হয় মানে 4টা নে 5টা ডাব্বা আছে এইখন মেট্ৰ' ট্ৰেইনৰ ব্ৰিজখন ওপৰেদি কিন্তু মই কেমেৰা অন কৰালে মেট্ৰ' ট্ৰেইন গুচিয়ে যায় ইমান স্পীডত যায় আৰু মেট্ৰ' ট্ৰেইনত উঠিম বুলি ভাবিছোঁ চাওঁচোন কাৰণে টাইম হয় নে নহয় তো এতিয়া আমি গৈ আছোঁ আমাৰ ৰুমলৈ আমাৰ ৰুমত এতিয়া ফ্ৰেছ হয় আমি 9টামান বজাত ওলাম আকৌ কাৰণ এতিয়া যিহেতু আমি 3:30টাতে আহি পাইছোঁ নতুন দিল্লী ষ্টেচন গতিকে আমি ৰুমত গৈ এতিয়া ফ্ৰেছ হয় তাৰপিছত আমি 9টা বজাত আমি বেলেগ ড্ৰেছ পাতি পিন্ধি গোটেই দিল্লী ঘূৰিবলৈ ওলাম অক্ষয়ধাম যাম ৰাজঘাট যাম গান্ধী সমাধি লোটাছ টেম্পুল আৰু লালকিল্লা কুটুবমিনাৰ মানে এদিনত যিমানখিনি কভাৰ কৰিব পাৰোঁ সিমানখিনি চাম বুলি ভাবিছোঁ কাৰণ অহাকালি আকৌ আমি যাম আগ্ৰা তাজমহল চাবলৈ কাৰণ নতুন দিল্লীৰ পৰা আগ্ৰালৈ বহুত দূৰ হয় আকৌ আগ্ৰাত তাজমহল চাই আগ্ৰা ষ্টেচনৰ পৰা আমি ডাইৰেক্ট অযোধ্যা গুচি যাম ৰাম মন্দিৰৰ কাৰণে গতিকে আমাৰ ওচৰত টাইম নাই সেইকাৰণে যিমান পাৰোঁ জল্দি চাব লাগিব যিহেতু আমাৰ 13 দিনৰহে ট্ৰিপ হয় 15 তাৰিখে আছে আমাৰ ট্ৰেইনৰ টিকেট অসমলৈ গতিকে গোটেইখিনি টাইমত মেনেজ হ'ব লাগিব চববিলাক চোৱা সেইকাৰণে আমি যিমান পাৰোঁ জল্দি চাব লাগিব আকৌ যিহেতু অলপ পিছত 9টা বজাত আমি ওলামে দিল্লী টুৰ কৰিবলৈ ফাৰ্ষ্ট আমি ৰাজঘাটত যাম মানে গান্ধী সমাধিত তাৰপিছত ক'ত যাওঁ কি কৰোঁ সেইবোৰ নেক্সট ভিডিঅ'ত পাই থাকিব কাৰণ এই ভিডিঅ'টোতে যদি দেখাওঁ বহুত বেছি দীঘল হৈ যাব ভিডিঅ'টো তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদিহে ভিডিঅ'টো ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব